পুৱাই গোলাঘাটৰ পাচলি বজাৰত মৃতদেহ উদ্ধাৰ মৃতদেহটো গোপাল চেত্ৰী নামৰ এজন লোকৰ বুলি চিনাক্ত মৃত গোপাল চেত্ৰীৰ পেছাত ৰং মিস্ত্ৰী বুধবাৰে দিনৰ এঘাৰমান বজাত ঘৰৰ পৰা কামলৈ বুলি ওলাই গৈছিল নিশা বহু পলমকৈ লোকজন ঘৰলৈ নোহ নোযোৱাত পৰিয়ালৰ লোকে বহুবাৰ ফোন কৰিছিল ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মনোনোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে চিকিৎসালয়লৈ আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য এটা পুৱাই চাঞ্চল্যকৰ খবৰ গোলাঘাটত গোলাঘাটৰ পাচলি বজাৰত মৃতদেহ উদ্ধাৰ হৈছে মৃতদেহটো গোপাল চেত্ৰী নামৰ এজন ৰং মিস্ত্ৰী বুলি চিনাক্ত কৰা হৈছে বুধবাৰে দিনৰ এঘাৰমান বজাত ঘৰৰ পৰা কামলৈ বুলি ওলাই গৈছিল কিন্তু নিশা বহু পলমকৈ ঘৰলৈ নোযোৱাত পৰিয়ালৰ লোকে বহুবাৰ ফোন কৰিছিল ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মনোনতৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে চিকিৎসালয়লৈ আৰক্ষী তদন্তত পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য অ' বি চি প্ৰমাণ পত্ৰক লৈ কলকাতা উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায় দুহেজাৰ দহৰ পাছত পোৱা সকলো অ' বি চি প্ৰমাণ পত্ৰ ৰদ কৰিলে কলকাতা উচ্চ ন্যায়ালয়ে কলকাতা উচ্চ ন্যায়ালয়ৰ ৰায়ক লৈ উত্তপ্ত হৈ পৰিছে পশ্চিমবংগৰ নিৰ্বাচনী ৰাজনীতি পশ্চিমবংগ চৰকাৰে যধে মধে মুছলমান লোকক অ' বি চি প্ৰমাণ পত্ৰ দিয়াৰ অভিযোগ আনিছে বিজেপিয়ে মুছলমান ভোট বেংকৰ সুৰক্ষাৰ স্বাৰ্থতে মমতা বেনাৰ্জীৰ চৰকাৰে নীতি বহিৰ্ভূতভাৱে অ' বি চিৰ প্ৰমাণ পত্ৰ দিয়াৰ অভিযোগত মুখৰ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিদীৰ এই কাণ্ডক তুষ্টিকৰণৰ ৰাজনীতি আখ্যা দিছে প্ৰধানমন্ত্ৰীয়ে উচ্চ ন্যায়ালয়ৰ ৰায়ৰ পাছত অধিক উৎসাহী হৈ পৰিছে বিজেপি কেৱল অ' বি চি প্ৰমাণ পত্ৰই নহয় মুছলমান লোকক চৰকাৰী ভূমি গতাই দিয়াৰ অভিযোগ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ চৰকাৰী ভূমি দখল কৰাৰ লগতে নীতি বহিৰ্ভূতভাৱে অ' বি চিৰ প্ৰমাণ পত্ৰৰ সুবিধা লোৱাৰ ব্লোকেই চি এ এৰ বিৰোধিতা কৰা বুলিও কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ आज ही कोलकाता हाईकोर्ट ने इस इंडी अलायंस को एक बहुत बड़ा तमाचा मारा है कोर्ट ने 2010 के बाद से जारी सारे ओबीसी सर्टिफिकेट कैंसिल कर दिया है क्यों ये इसलिए किया गया क्योंकि पश्चिम बंगाल की सरकार ने मुसलमानों का वोट बैंक के लिए अनाप शनाप मुसलमानों को ओबीसी बनाने के सर्टिफिकेट दे दिए थे ये वोट बैंक की राजनीति ये तुष्टीकरण की राजनीति ये तुष्टीकरण की शनाख हर हर पार कर रही है আনহাতে প্ৰধানমন্ত্ৰীক প্ৰত্যুত্তৰ বংগ কন্যা মমতা বেনাৰ্জীৰ কলকাতা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত নাৰাজ বংগ কন্যা মমতা বেনাৰ্জী মই কলকাতা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ পালন নকৰোঁ বুলি মুকলি ঘোষণা ন্যায়ালয়ে বাধা দিলেও পশ্চিমবংগত বসবাস কৰা মুছলমান লোকক অ' বি চিৰ প্ৰমাণ পত্ৰ দিমেই বুলি হুংকাৰ দিলে মমতা বেনাৰ্জীয়ে মুছলমান লোকক অ' বি চিৰ প্ৰমাণ পত্ৰ দিয়াক লৈ উত্তপ্ত হৈ উঠিছে পশ্চিমবংগৰ নিৰ্বাচনী ৰাজনীতি প্ৰতিখন সভাত মূল নিৰ্বাচনী ইছ্যু হৈ পৰিছে মুছলমান লোকে অ' বি চিৰ প্ৰমাণ পত্ৰ পোৱাৰ বিষয়টো কে কোটকে দিয়ে করিয়েছে কোটের সবাই খারাপ নয় আমি কোটকে সম্মান করি কিন্তু যে ব্যক্তি এই রায় দিয়েছে যে ओबीसी রিজার্ভেশন থেকে মুসলিমদের বঞ্চিত হবে আমি তাদের রায়ে মানি না আমি মনমোড়া ओबीसी রিজার্ভেশন চলবে এর জন্য উচ্চতর দরকorte যেতে হলে যাব শিক্ষক অবিহনে চলি আছে অসমৰ এখন বিদ্যালয় বাগিচা অঞ্চলৰ বিদ্যালয়খনত শিক্ষকৰ সলনি চকীদাৰজনে ছাত্ৰ ছাত্ৰীক কৰি আহিছে পাঠদান যিসময়ত অসমৰ চাহ বাগিচা অঞ্চলসমূহৰ শৈক্ষিক উত্তৰণৰ বাবে চৰকাৰে বিদ্যালয় স্থাপন কৰিছে সেই সময়ত মৰিয়নিৰ কাকজান চাহ বাগিচাত সম্পূৰ্ণ ওলোটা পৰিৱেশ শিক্ষকৰ অভাৱৰ বাবে বিদ্যালয়খনৰ চকীদাৰেই পাঠদান কৰিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলক কাকজান চাহ বাগিচাৰ আদৰ্শ মধ্য ইংৰাজী বিদ্যালয়ত মাত্ৰ এজনেই শিক্ষক আছে প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীৰ শ্রেণীলে বাবে মাত্র এজন শিক্ষকে আছে বিদ্যালয় যার বাবে চতুর্থ বর্গর কর্মচারী জনেও পড়াবলিয়া হয়েছে বিদ্যালয় পূর্বে বিদ্যালয় পাঁচজন শিক্ষক আছে যদিও শিক্ষক সকলে সময়ের লগে লগে অবসর লওয়ার বাবে বিদ্যালয় এটা এজন শিক্ষকে চলি আছে শীঘ্র বিদ্যালয় পর্যাপ্ত শিক্ষক নিযুক্তির দাবি জানাইছে স্থানীয় রাইজে মন্ত্রী স্যারক মানে অনুরোধ জানাইছো যে আমার এটা সার থাকার কারণে আমার ক্লাছ কৰিব দিগদাৰ হয় আৰু যদি মুখ্যমন্ত্ৰী ছাৰে যদি দুটা আৰু ছাৰ দিয়ে এনে মই অনুৰোধ জনাইছোঁ আৰু আমাৰ বিদ্যালয়ত লেট্ৰিন বাথৰুম নাই আৰু কাপোৰ কানিও নিদিয়ে ইউনিফৰ্ম নিদিয়ে ভাত নিদিয়ে এনে মই অনুৰোধ জনাইছোঁ যেনে ছাৰ দুটা দিয়ে আৰু স্কুলত বহুতো সুবিধা যদি প্ৰদান কৰে এনে মই বিশ্বাস ভালকৈ পঢ়িবলৈও মন যায় আৰু ভাল মানুহ এটা হ'বলৈ মন যায় মোৰ নাম শ্ৰীকৃষ্ণ কালন্দী মই আদৰ্শ মধ্য ইংৰাজী স্কুলত পঢ়োঁ আমাৰ স্কুলত এজন ছাৰ আছে এইটো কাৰণে আমাৰ পঢ়া অসুবিধা হয় আৰু আমাৰ মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ আমাৰ স্কুলত দুজন ছাৰ লাগে এতিয়া জেঠ মাহ চলিছে খেতিৰ বাবে খেতিয়কসকল পথাৰত নমাৰ সময় শালি খেতিৰ কঠীয়া সিঁচাৰ এয়া ভৰপক সময় পিছে বৰষুণৰ অভাৱত কঠীয়া সিঁচিব পৰা নাই কৃষকসকলে গহপুৰৰ বাকৰি দলনিত এটোপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে হাল বাই মাটিডৰা চহাই থোৱাৰ পিছতো বৰষুণ অহালৈ অপেক্ষা কৰিবলগীয়া হৈছে চহা কৃষকসকলে কিয়নো গহপুৰৰ বাকৰি দলনিত নাই জলসিঞ্চনৰ ব্যৱস্থা সময়ত কঠীয়া সিঁচিব নোৱাৰিলে বান আহি কঠীয়া নষ্ট কৰিব বুলি চিন্তাত পৰিছে কৃষকসকল আৰু ইয়াৰ সৈতে সময় হ'ল গুড মৰ্ণিং এইটিনৰ পৰা বিদায় লোৱাৰ নমস্কাৰ এইটো মাইথন